ডিগবৈ তেলচুৰ ঘাটিত আৰক্ষীৰ অভিযান। ডিগবৈ মাকুমৰ বিভিন্ন অঞ্চলত অব্যাহত আছে তেলচুৰৰ এক বৃহৎ ঘাটি। আই অ' চি টাৰ্মিনেলৰ পৰা লৈ পেট্ৰল ডিজেল ভৰ্তি টেংকাৰসমূহে নিজ কমিছনৰ বাবে ডিগবৈৰ বিভিন্ন ধাবা গুদামৰ পিছফালে এক চোৰাং তেলৰ ৰমৰমীয়া ব্যৱসায় অব্যাহত ৰাখিছে। আৰক্ষী প্ৰশাসনে কেইবাবাৰো অভিযান চলাই তেল ধৰিবলৈ সক্ষম হৈছে, কিন্তু তাৰ পাছতো পুনৰ তেলৰ চোৰাং ব্যৱসায় অব্যাহত ৰাখিছে। পুনৰ যোৱাকালি নিশা মাৰ্ঘেৰিটাৰ মহকুমাৰ আৰক্ষী বিষয়াৰ নেতৃত্বত যোৱা এটা দলে অভিযান চলাই তেলচুৰ বিপিন ৰাজকোঁৱৰ, ত্ৰিদীপ হাজৰিকা আৰু ভগৱান চহৰ ঘাটিত বিপিন ৰাজকোঁৱৰ আৰু ত্ৰিদীপ হাজৰিকাক আটক কৰে। ভগৱান চাহ বৰ্তমান পলাতক। ইতিমধ্যে ভগৱান চহৰ ধাবাত আৰক্ষীয়ে কেইবাবাৰো অভিযান চলাই বৃহৎ তেল ধৰিবলৈ সক্ষম হয়। আজি পৰ্যন্ত ভগৱান চহক ধৰিবলৈ সক্ষম নহ'ল আৰক্ষী। তিনিটা ঘাটিৰ পৰা বৃহৎ পৰিমাণৰ তেল চোৰ কাৰ্যত ব্যৱহৃত বহুত সা সামগ্ৰী ড্ৰাম জব্দ কৰে। মাৰ্ঘেৰিটাৰ মহকুমা আৰক্ষী বিষয়া হেমন্ত বড়োৰ নেতৃত্বত চলিছিল এই অভিযান। কেইটামান জেগা আৰু প্ৰথম জেগাটো হ'ল ভগৱান ছাৰ ধাবাখন আছে আপোনাৰ পোৱাই চেণ্টাৰত। তাতে আমি 10টামান হেৰি পাইছোঁ এতিয়ালৈকে, মানে চিজাৰ পলি হেৰিটো চলি আছে, কিমান একজেক্ট মই এমাউণ্টটো ক'ব নোৱাৰিম, কিন্তু তাতে 10টা ড্ৰাম পাইছোঁ। প্লাছ তাতে এখন ট্ৰাক ৰখাই থৈ দিয়ে, সেই ট্ৰাকখনত তেওঁলোকে ট্ৰাকৰ যোনটো ফিউৱেল টেংক, সেই ফিউৱেল টেংকত তেওঁলোকে চুৰ কৰা তেলখিনি ৰাখি দিয়ে আৰু সেই ফিউৱেল টেংকটোৰ পৰাই তেওঁলোকে আকৌ বেলেগবিলাকত ছাপ্লাই দি থাকে। সেইটো হ'ল তেওঁ, কিন্তু তাতে মানুহত তিনি নম্বৰ হ'ল ত্ৰিদীপ হাজৰিকা। তেওঁৰ এটা ৱৰ্কশ্বপ এটা আছে, ৱৰ্কশ্বপৰ নামত গোটেই তেলৰ, আপোনালোকে মোৰ যেতিয়া ভিডিঅ'টো আপোনালোকক ৰিলিজ কৰি দিম তেতিয়া গম পাব, তেওঁলোকৰ বৃহৎ পৰিমাণত এতিয়া হেৰি পোৱা গৈছে, তেল পোৱা গৈছে। সেইটো এতিয়াও অ' চি হিচাপে হেৰি কৰি আছে, তাতে চিজাৰ প্ৰচিডাৰটো চলি আছে, বেলেগ অফিচাৰ আছে আমাৰ তাতে। তাৰপিছত তেওঁৰ তাতে বহুতখিনি তেল পোৱা গৈছে, তেওঁ পলাই ফুৰিছিলে, তেওঁ আমি লোকেশ্যন চাই মেলি তেওঁক ধৰিলোঁ ডিগবৈৰ পৰা। ত্ৰিদীপ হাজৰিকা আগৰটো কেচ আছে চাব লাগিব, ত্ৰিদীপ হাজৰিকা আৰু ভগৱান চাহ দুইজনৰ নামত কেচ চলি আছে আৰু আমিতো চেষ্টা কৰোঁৱেই যে তেওঁলোক ভিতৰত থাকক। এতিয়া সেই বস্তুটো আমাৰ হাতত এৰি নাই, আপোনালোকক মই হেৰি এটা স্পষ্টীকৰণ এটা দিছোঁ আৰু ইয়াতে পুলিচ একো জড়িত নাই, এইটোৱে এইটো তিনিজন মানুহ পাইছোঁ আৰু আমি আগলৈকে ট্ৰাই কৰি থাকিম আৰু যোনবিলাক মানুহে এইবিলাক যে পুলিচ জড়িত কিবা এটা সেইখিনি যাতে আৰু নকয়, আমি আপোনালোকৰ পৰা ইনফৰ্মেশ্যন পালে আমি নিশ্চয় তেওঁলোকৰ নিচিনা আৰু মানুহ ধৰি। ডুমডুমাৰ পৰা সমীৰণ বৰা, ৰিপৰ্ট মাই নিউজ এনি।